নমস্কাৰ স্বাগতম জনাইছো নবজাৰ লগে লগে মগিতাশ্রী লৈ আহিছো লাইভ আৰ আৰু প্ৰথমটো খবৰ হাবধান ৰাজ্যত এতিয়া জাপানিজ এনসেফালাইটিছৰ সংহাৰ আৰম্ভ হৈছে সংহাৰ চলিছে আৰু এতিয়া লৈকে 13 গৰাকী শিশু সহ 13 গৰাকী লোকৰ মৃত্যু ঘটিছে দৈনিক বৃদ্ধি হৈছে জাপানিজ এনসেফালাইটিছত আক্ৰান্তৰ সংখ্যা এই পৰ্যন্ত জাপানিজ এনসেফালাইটিছত 10 গৰাকী 13 গৰাকী মৃত্যু ঘটিছে আৰু মঙলবাৰে 17 গৰাকীৰ দেহত ধৰা পৰিছে জাপানিজ এনসেফালাইটিছ সদৃশ ৰোগ Japanese encephalitis or Japanese encephalitis or logote Japanese encephalitis hodri rukot akranto hoise bohujon sikitchaloy teluk sikitchadin hoi ase mongolbare jorhatot horbadhik sojon akranto hoise hibohagorot akranto hoise tinijon nogao dhemaji hunipurot dujon koi luk akranto hoise dhuburi aru guwahatit egoraki koi luk akranto hoise atak egoraki sikitchaloy bhorti hoi ase mongolbare Japanese encephalitis or akranto hoi tini goraki lukor mrityu ghotise aru solito mahote 115 goraki আক্রান্ত হৈছে মৃত্যু ঘটিছে 13 জনৰে 13 গৰাকীৰ ভিতৰত কনমানি শিশু আছে 115 গৰাকী আক্রান্ত হৈছে কেৱল জাপানিজ এনসেফালাইটিছত মৃত্যু ঘটিছে 13 জনৰ আৰু জাপানিজ এনসেফালাইটিছৰ বাবে এনএইচএমে বিশেষ কিছু পদক্ষেপ গ্ৰহণ কৰিছে বিশেষকৈ ৰাইজৰ মাজত সতৰ্কতা বৃদ্ধি কৰিবৰ বাবে বহুখিনি পদক্ষেপ হাতত লোৱা হৈছে কিন্তু আনহাতে এই ৰোগৰ প্ৰাদুৰ্ভাৱ বাঢ়িছে ৰাজ্যত জাপানিজ এনসেফালাইটিছে এক প্ৰকাৰ সংহাৰ আৰম্ভ কৰিছে ইতিমধ্যে 13 গৰাকীৰ মৃত্যু ঘটিছে ঠায়ে ঠায়ে ৰোগী পোৱা গৈছে ঠায়ে ঠায়ে আক্রান্ত হৈছে ৰোগী Japanese encephalitis or thai thai sikichadhin hoise are ei muhurtoleke ei solito mahate 115 goraki akranto hoise doinik briddhi hoise encephalitis or akranto lokor sankhya are porjonto Japanese encephalitis or 10 goraki mrityu ghotise khewa korba 13 goraki mrityu ghotise ar mongolbare 17 goraki deho dhora porise Japanese encephalitis hodrih rog ar mongolbare jorhatot horbadhik 6 jon akranto hoise hibohagorot akranto sankhya 3 goraki আৰু নগাঁও ধেমাজিত শুনিপুৰত দুজনকৈ আক্ৰান্ত হৈছে ইফালে গুৱাহাটী আৰু ধুবুৰীত এগৰাকীকৈ আক্ৰান্ত হৈছে আৰু জাপানিজ এনসেফালাইটিছৰ সমান্তৰালকৈ জাপানিজ এনসেফালাইটিছ সদৃশ ৰোগটো আক্ৰান্ত হৈছে আৰু মঙলবাৰৰ দিনটোতে আক্ৰান্ত হৈ জাপানিজ এনসেফালাইটিছত 3 গৰাকী লোকৰ মৃত্যু ঘটিছে বানৰ পিছত ৰাজ্যত সংঘাৰী ৰূপ ধাৰণ কৰিছে জাপানিজ এনসেফালাইটিছ এই পৰ্যন্ত জাপানিজ এনসেফালাইটিছত আক্ৰান্ত হৈ 13 গৰাকী লোকৰ মৃত্যুৰ খবৰ আমি দিছো হেহতিয়া কৈ কিতাবৰত শিশু সহ মৃত্যু ঘটিছে দুজনৰ জাপানিজ এনসেফালাইটিছত আক্ৰান্ত হৈছে মৃত্যু ঘটিছে ভাৰ্গব হয়কিয়া নামৰ পাঁচমহীয়া কনমানি শিশুটিৰ লগতে মৃত্যু ঘটিছে ৰিখেশৰ বৰা নামৰ এগৰাকী বৃদ্ধৰ জোৰহাট মেডিকেল কলেজত চিকিৎসাধীন হৈ আছে দুয়োগৰাকী আৰু ইপিনে জোৰহাট মেডিকেল কলেজত চিকিৎসাধীন হৈ আছে পুৰুষ মহিলা সহ আন কেইবাগৰাকী লোক আৰু ইফালে নলবাৰীৰ খবৰ যদি আমি আপোনালোকক জনাও নলবাৰীটো বৃদ্ধি পাইছে জাপানিজ এনসেফালাইটিছৰ লোকৰ আক্ৰান্তৰ সংখ্যা এক পৰ্যন্ত 12 গৰাকী লোক আক্ৰান্ত হৈছে আৰু লগতে বহু কেইগৰাকী জাপানিজ এনসেফালাইটিছ সদৃশ ৰোগটো আক্ৰান্ত হৈছে জিলা যুটীয়া স্বাস্থ্য সেৱা সঞ্চালক উমেশ ফাংচুৱে জনোৱা অনুসৰি সগৰাকী লোক জাপানিজ এনসেফালাইটিছ আৰু সগৰাকী লোক জাপানিজ এনসেফালাইটিছ সদৃশ ৰোগত আক্ৰান্ত হৈছে ইফালে নলবাৰী জাপানিজ এনসেফালাইটিছত আক্ৰান্ত হৈ মৃত্যু ঘটিছে এগৰাকীৰ কনমানি শিশু এটি নলবাৰীৰ মৃত্যুমুখত পৰিছে এনসেফালাইটিছত আক্ৰান্ত হৈ আৰু একে ধৰণে জিএমচিএইচত চিকিৎসাধীন হৈ আছে বহুজন নলবাৰীৰ শহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়টো পাঁচখনকৈ আইচিইউ বিছনা পাঁচখন সাধাৰণ বিছনা সাজু কৰি ৰখা হৈছে এনসেফালাইটিছৰ বাবে আৰু ইফালে নলবাৰী জিলাৰ আক্ৰান্ত অঞ্চলত সজাগতাৰ বাবে বিভিন্ন ব্যৱস্থা হাতত লৈছে স্বাস্থ্য বিভাগে আৰু ইফালে যদি আমি নলবাৰী তিতাবৰৰ উপৰিও যদি আমি যোৰাপাটৰ গুৱাহাটীৰ সমীপৰে যোৰাপাটৰ কথা কওঁ ডিমৰিয়াটো পোহৰ লৈ আহিছে জাপানিজ এনসেফালাইটিছৰ সংক্ৰমণৰ ঘটনা সোনাপুৰ খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অধীনত 3 গৰাকী লোক জাপানিজ এনসেফালাইটিছত আক্ৰান্ত হৈ আছে আৰু আক্ৰান্ত 3 জনৰ ভিতৰত আছে ক্ষেত্ৰী উলনীৰ 75 বছৰীয়া জিতেন্দ্ৰ নাথ কাকতি সোনাপুৰ যুগদলৰ 70 বছৰীয়া জয়াদুৱাৰা আৰু পানীখাইটিৰ 13 বছৰীয়া সন্তোষ কুমাৰ মাহাতো আক্রান্ত তিনিজনে বর্তমান চিকিৎসাধীন হৈ আছে যদিও এগৰাকীৰ অৱস্থা অতি সংকটজনক বুলি জনাইছে মহকুমা স্বাস্থ্য বিষয়াই আৰু এই মুহূৰ্তত আমি জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছো সামগ্ৰিক বিষয়ে জানিম বলেন অতি চিন্তাৰ বিষয় উদ্বিগ্নতাৰ কাৰণ যে জাপানিজ এনসেফালাইটিছৰ প্ৰাদুৰ্ভাৱ বাঢ়িছে আৰু সংহাৰ এক প্ৰকাৰ চলাইছে এতিয়া এতিয়ালৈকে 13 গৰাকীৰ মৃত্যু ঘটিছে সংকটজনক অৱস্থাত কেইবাগৰাকী ৰোগী ঢুকাই থকা ইতিমধ্যে পোহৰলৈ আহিছে জাপানী এনকেফেটিছ আৰু তাৰ সদৃশ একেই ৰোগৰ ক্ষেত্ৰত ইতিমধ্যে সতৰ্কতা জাৰি কৰি তাৰ ব্যৱস্থা গ্ৰহণৰ কথা কোৱা হৈছে কিন্তু যদি চোৱা হয় বাকী জিলাসমূহৰ ক্ষেত্ৰত উজনি অসমৰ কেইবাখনো জিলাৰ ক্ষেত্ৰত বিশেষভাৱে
দেই ৰোগত আক্ৰান্তৰ সংখ্যা কমাত বৃদ্ধি পাইছে আৰু সেয়াই আচলতে সংকিত হৈ পৰিছে আৰু পূৰ্বতে যদি চোৱা হয় তেতিয়াহ'লে যেই সমস্যা হওক বা ৰোগৰ প্ৰতিষেধক হিচাপে ইতিমধ্যেই তাৰ প্ৰতিষেধক প্ৰদান কৰা হৈছিলে আৰু দেখিবলৈ পোৱা গৈছিলে যি প্ৰতিষেধক প্ৰদান কৰা হৈছিলে সেই প্ৰতিষেধকৰ আচলতে পৰৱৰ্তী সময়ছোৱাত সেইসকল লোকক আক্ৰান্ত হৈছিলে অৰ্থাৎ সেই প্ৰতিষেধকে কোনো ধৰণৰ কাম নিদিলে আৰু ভৱিষ্যত সময়ছোৱাত কোনো ধৰণৰ বাকী ছখন জিলাত বাহিৰে বাকী জিলাসমূহত সেই প্ৰতিষেধক প্ৰদান কৰা নহ'ল অৰ্থাৎ আৰু এটা ব্যৱস্থাৰ মাজতে সম্পূৰ্ণ ৰখা হ'ল আৰু যদি চোৱা হয় অসম তথা উত্তৰ পূৰ্বাঞ্চলক বিশেষভাৱে ডেইট আক্ৰান্তৰ সংখ্যা পূৰ্বতেও বৃদ্ধি আছিলে আৰু সেই ৰাত মৃত্যুৰ সংখ্যা যথেষ্ট সংখ্যক আছিলে আৰু তাৰ কাৰণে আচলতে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছিলে কিন্তু সেয়াৰ ফলপ্ৰসূ ব্যৱস্থা নহ'ল আনকি কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা অনুমোদিতভাৱে উজনি অসমৰ ছখনকৈ জিলাত বিশেষভাৱে জেই ৰোগৰ কাৰণেহে আচলতে আয়ুষ্যৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছিল কাৰণ জেই ৰোগীক প্ৰথমে চিকিৎসাৰ কাৰণে তাত আয়ুষ্যৰ অত্যন্ত প্ৰয়োজন হয় আৰু আয়ুষ্যত ৰখা হয় দীৰ্ঘ সময় ধৰি আৰু তাৰপিছতে আচলতে চিকিৎসা চলাই থকা হয় গতিকে তাৰ কাৰণে অত্যন্ত প্ৰয়োজনীয় আছিলে যে আয়ুষ্য ব্যৱস্থা কিন্তু দেখিবলৈ পোৱা গৈছিল যে সেই আচলতে পৰ্যাপ্ত পৰিমাণৰ যি আয়ুষ্য কথা সেয়া আচলতে পৰৱৰ্তী সময়ছোৱাত ৰোগীসকলক দিব পৰা নহয় আৰু যাৰ কাৰণে আচলতে ৰোগী মৃত্যু হোৱাৰ কথাও পোহৰলৈ আহিছে সময় সময় কিন্তু সেয়া যিয়েই নহওক কিন্তু আজিৰ তাৰিখত যদি চোৱা হয় তেতিয়াহ'লে অতি উদ্বেগজনক হাৰত বৃদ্ধি পাইছে যোৱাকালি দিনটোতে 17 গৰাকী ৰোগীৰ দেহত ধৰা পৰিছিলে যেই আৰু যেই সদৃশ ৰোগ আৰু তাৰপিছত দেখিবলৈ পোৱা গৈছে যে এই মুহূৰ্তলৈকে এই মাহটোত চলিত মাহৰ প্ৰায় 13 দিনত 13 গৰাকী লোকৰ ইতিমধ্যে মৃত্যু হৈছে আৰু যদি সামগ্ৰিকভাৱে চোৱা হয় কথা যে 115 গৰাকী আক্ৰান্ত হৈছে 13 গৰাকীৰ মৃত্যু ঘটিছে বলেন যদি আমি সামগ্ৰিক ৰূপে চাওঁ এতিয়া সজাগতা হয়তো এইখিনি সময়ত জাপানীজ এনচেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ হ'ব বুলি এটা অনুমান কৰিব পাৰে স্বাস্থ্য বিভাগে তেনে পৰিপ্ৰেক্ষিতত আগতীয়াকৈ সজাগতাৰ ব্যৱস্থা তেনেকুৱা কিবা নিশ্চয়কৈ চলোৱা এটা পৰিৱেশ হ'ব লাগিছিল আৰু এতিয়া যিহেতু যথেষ্ট বাঢ়িছে সংহাৰৰ সংখ্যা বা সংহাৰ বাঢ়িছে জাপানীজ এনচেফেলাইটিছৰ কি ধৰণৰ ব্যৱস্থা বিশেষকৈ এনএইচএমৰ ফালৰ পৰা লোৱা হৈছে সজাগতাৰ ক্ষেত্ৰত চাওক এপ্ৰিলৰ 15 তাৰিখৰ পিছত আচলতে যেই আক্ৰান্তৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি হয় পূৰ্বৰ যিসমূহ আচলতে পৰিসংখ্যা চোৱা হয় সেই ধৰণে চোৱা হয় বিগত বৰ্ষত চোৱা হৈছিলে বিগত বৰ্ষত আচলতে কভিডৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধি হৈছিল ঠিক একেদৰে জনতা বিশেষভাৱে সজাগ আৰু সচেতন হৈ থকা গতিকে সেই ধৰণৰ আচলতে প্ৰাদুৰ্ভাৱ হোৱা দেখিবলৈ পোৱা নগ'ল কিন্তু তাৰ আগৰ বৰ্ষসমূহত যদি চোৱা হয় 15 এপ্ৰিলৰ ঠিক পিছৰ পৰা প্ৰায় ছেপ্টেম্বৰ মাহলৈকে এই সময়ত এই যিহেতু এতিয়া যথেষ্ট সংহাৰ চলাইছে এক প্ৰকাৰ বা যথেষ্ট আক্ৰান্ত লোকৰ সংখ্যা বাঢ়িছে এতিয়া স্বাস্থ্য বিভাগে কি ধৰণৰ ব্যৱস্থা লয় সেয়া বহুখিনি লক্ষণীয় হ'ব বহুখিনি গুৰুত্বপূৰ্ণ হ'ব বলেন আমি বিদায় ল'ব লাগিব আপোনাৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছো।